অভিষেক টেষ্টতে শতক যশৰ চিজাইছৱালৰ আজহাৰুদ্দিন সৌৰভ গাংগুলীক স্পৰ্শ যশস্বী ড্ৰেছিং ৰুমত যশস্বীৰ জয়ছৱালক বিপুল সম্ভাষণ তেওঁ নামটোৰ অৰ্থই বিখ্যাত সেয়ে তেওঁ বিখ্যাত হবই কবলৈ ওলাইছো দেশৰ নতুন ক্ৰিকেটত চাঞ্চল্যৰ সৃষ্টি কৰা যশস্বী জয়ছৱালৰ কথা অভিষেক টেষ্ট মেচতেই শতক অৰ্জন কৰাৰ কৃতিত্বৰ অধিকাৰী হৈছে এইগৰাকী তৰুণ ক্ৰিকেটাৰ ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে প্ৰথমখন টেষ্টত ভাৰতৰ সৈতে বৃহস্পতিবাৰে অৰ্জন কৰে শতক 21 বছৰীয়া যুৱ অপেনাৰ যশস্বী জয়ছৱালে স্পষ্ট কৰি দিয়ে যে ভাৰতীয় দলত খেলিবলৈ সুযোগ দিয়াৰ সিদ্ধান্ত ভুল নহয় ৰঞ্জী ট্ৰফী আৰু আই পি এলত সুন্দৰ প্ৰদৰ্শনৰ পাছতেই ভাৰতীয় দলত সুযোগ লাভ কৰিছে যুৱ অপেনাৰ যশস্বী জয়ছৱালে যশস্বী জয়ছৱালে অভিষেক টেষ্ট মেচত শতক অৰ্জন কৰা 17 সংখ্যক ভাৰতীয় বেটছমেন লালা অমৰনাথ এই কৃতিত্ব অৰ্জন কৰা প্ৰথম ভাৰতীয় আছিল লালা অমৰনাথে 1933 চনত ইংলেণ্ডৰ বিৰুদ্ধে কেৰিয়াৰৰ প্ৰথমখন মেচত অৰ্জন কৰিছিল শতক তেতিয়াৰ পৰা বৰ্তমানলৈকে কেইবাজনো ক্ৰিকেটাৰে কেৰিয়াৰৰ প্ৰথমখন টেষ্ট মেচত অৰ্জন কৰিছে শতক গুণ্ডাপ্পা বিশ্বনাথ মহম্মদ আজহাৰুদ্দিন সৌৰভ গাংগুলী বীৰেন্দ্ৰ সেহৱাগ সুৰেশ ৰাইনা আৰু শিখৰ ধাৱনেই কেৰিয়াৰৰ অভিষেক টেষ্ট মেচত অৰ্জন কৰিছিল শতক শ্ৰেয়াছ আয়াৰে 2021 চনত আত্মপ্ৰকাশ কৰিছিল টেষ্ট মেচত অভিষেক কৰিয়ে টেষ্টত শতক অৰ্জন কৰা অন্তিম ভাৰতীয় আছিল শ্ৰেয়াছ আয়াৰ ইয়াৰ আগতে 2018 চনত পৃথ্বী শ্ব'য়ে অভিষেক টেষ্ট মেচত অৰ্জন কৰিছিল শতক এই বছৰৰ আই পি এলত যশস্বী জয়ছৱালেও অৰ্জন কৰিছিল শতক জয়ছৱালে 14খন মেচত সংগ্ৰহ কৰিছিল 625 ৰাণ ৰঞ্জী ট্ৰফীটো ধাৰাবাহিক ৰাণ সংগ্ৰহ কৰি আছিল যশস্বী জয়ছৱালে গতিকে যুৱ ক্ৰিকেটাৰ যশস্বী জয়ছৱালে ভাৰতীয় দলত সুযোগ পোৱাটো এক স্বাভাৱিক কথা উত্তৰ প্ৰদেশৰ দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰা যশস্বী জয়ছৱালে এটা সপোন লৈ উত্তৰ প্ৰদেশ এৰি উপস্থিত হৈছিল মায়ানগৰী মুম্বাইত এতিয়া যেন সেই সপোন সঁচা হ'ল যশস্বী জয়ছৱাল ভাৰতৰ টেষ্ট দলত অন্তৰ্ভুক্ত হ'ল খবৰটো শুনি কান্দি উঠিছিল যশস্বী জয়ছৱালৰ দেউতাক বৃহস্পতিবাৰে পুত্ৰই শতক অৰ্জন কৰাৰ পাছত সেই আনন্দ দুগুণ হৈ গৈছিল পিতৃৰ ভূপেন্দ্ৰ জয়ছৱালৰ ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে কেৰিবিয়ান ভূমিত অভিষেক মেচত শতক অৰ্জন কৰাৰ লগে লগেই প্ৰথমগৰাকী ভাৰতীয় হিচাপে পৰিগণিত হয় যশস্বী জয়ছৱাল 2022ৰ আই পি এলৰ ছিজনত বেক টু বেক মেচত দুৰ্বল প্ৰদৰ্শনৰ বাবে জয়ছৱালক বাদ দিয়া হৈছিল দলৰ পৰা 2023ৰ আই পি এলৰ ছিজনৰ পৰা জয়ছৱালৰ ইমান ভাল ছন্দত আছে যে কোনেও দলৰ পৰা বাদ পৰাৰ কল্পনা কৰিব নোৱাৰে কেইমাহমানৰ ভিতৰত যশস্বীৰ জীৱনৰ হৈছে পৰিৱৰ্তন কিন্তু সেই পৰিৱৰ্তন এদিনত হোৱা নাছিল ইয়াত জড়িত আছে কঠোৰ পৰিশ্ৰমো উল্লেখ্য যে ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে অভিষেক মেচতেই যশস্বী জয়ছৱালে কৰিলে কেইবাটাও ৰেকৰ্ড বৃহস্পতিবাৰলৈকে যশস্বী জয়ছৱালে 350 বলত সংগ্ৰহ কৰিছিল 143 ৰাণ যশস্বীয়ে বিদেশৰ মাটিত টেষ্ট মেচৰ অভিষেকতে ভাৰতীয় বেটছমেনসকলৰ ভিতৰত কৰিছে সৰ্বাধিক স্ক'ৰ বৰ্তমানলৈকে সৰ্বাধিক স্ক'ৰ আছিল লৰ্ডছত ইংলেণ্ডৰ বিৰুদ্ধে সৌৰভ গাংগুলীৰ 131 ৰাণ ইয়াৰ উপৰিও জয়ছৱাল টেষ্ট মেচৰ অভিষেকত ভাৰতীয় বেটছমেনসকলৰ মাজত তৃতীয় সৰ্বাধিক স্ক'ৰ অৰ্জন কৰিছে শিখৰ ধাৱনে 187 ৰাণ আৰু ৰোহিত শৰ্মাই 177 ৰাণ সংগ্ৰহ কৰিছিল অভিষেক মেচত ইয়াৰ লগতে দ্বিতীয় দিনাৰ খেল শেষৰলৈকে যশস্বীয়ে খেলিছিল 350 বল আন কোনো বেটছমেনেই বৰ্তমানলৈকে নিজৰ অভিষেক টেষ্ট মেচত কোনো এটা ইনিংছত ইমান বল খেলা নাই পূৰ্বতে মহম্মদ আজহাৰুদ্দিনৰ ইডেনত 322 বল খেলিছিল এটা ইনিংছত আজহাৰুদ্দিনে 1984 চনত ইডেন গাৰ্ডেনত ইংলেণ্ডৰ বিৰুদ্ধে 110 ৰাণৰ ইনিংছত খেলিছিল 322 বল কেৰিয়াৰৰ প্ৰথম টেষ্টতেই 100 ৰাণ কৰাৰ পাছতেই চৰ্চিত হৈছে যুৱ বেটছমেন যশস্বী জয়ছৱাল এই গতিত ৰাণ কৰিলে 21 বছৰীয়া যশস্বীয়ে প্ৰথম টেষ্টৰ তৃতীয় দিনা দ্বিশতক কৰাৰ সম্ভাৱনা অধিক যশস্বীৰ অদমনীয় প্ৰতিভা প্ৰকট হৈ উঠিছে ৱেষ্ট ইণ্ডিজৰ ডমিনিকাত এতিয়া ভাৰতীয় ক্ৰীড়া অনুৰাগীৰ আশা যে যুৱ বেটছমেন যশস্বী জয়ছৱালে অভিষেক টেষ্ট মেচত খেলক দ্বিশতকীয় ইনিংছ স্পৰ্টছ ডেস্ক ৰিপৰ্ট দি ক্ৰছকাৰেণ্ট